হেল্ল' এভৰিৱান, মই আজি মোৰ ফ্ৰেণ্ড এজনীৰ ঘৰলৈ গৈ আছোঁ। চ' মোৰ ফ্ৰেণ্ডজনী বোলে তাই লোকেল মুৰ্গী ফাৰ্ম খুলিছে বোলে। এয়া মই ভিজিট কৰিব গৈ আছোঁ। চ' আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। চ' এয়া মই ৰিক্সা উঠিলোঁ। ৰিক্সাত উঠি পিনি ৰিক্সা ৰাংকপ যাব। যাম। ঠিক আছে। মই ফ্ৰেণ্ডজনীৰ ঘৰলৈ গৈ আছোঁ। এয়া হেল্ল', মোৰ ফ্ৰেণ্ডজনীৰ ঘৰত মই আহিলোঁ। লোকেল মুৰ্গীৰ ফাৰ্ম খুলিম বুলি ফাৰ্মটো যে চাব আহিম বুলি কৈছিলোঁ যে আপোনালোকক। চ' আপোনালোকে চাব। এতিয়া মই ফ্ৰেণ্ডজনীৰ ঘৰত আহি পাইছোঁ। এয়া খুলিছোঁ। এয়া মই ফ্ৰেণ্ডজনীৰ ঘৰত আহি পাইছোঁ। নমস্কাৰ। নামটো কৈ দে। এয়া আহি পালোঁ মই। নমস্কাৰ জনাইছোঁ চেনিমাই চেনিমা। নমস্কাৰ জনাইছোঁ চেনিমাই বলবলৈ। আজি মোক মানে চেনিমাই মানে মোৰ ঘৰলৈ আহিছে, ভাল লাগিছে। তাৰপিছত মোৰ তাই বোলে লোকেল মুৰ্গী পুহিছে যে ফাৰ্ম এটা খুলিছে বোলে সৰুকৈ, এবাৰ ফাৰ্ষ্ট টাইম বোলে। এয়া মই চাবলৈ আহিলোঁ। তাইক কল কৰিলোঁ, কল কৰাৰ পাছতে মোক মাতিলে। মাতাৰ কাৰণে মই আহিলোঁ। এয়া তাই ৰশ্মি পেগু, তাৰো এটা ইউটিউব চেনেল আছে। আপোনালোকে তাইকো তাৰ চেনেলটো আপোনালোকে চাৰ্চ কৰি পিনি লাইক মাৰিব পাৰিব আৰু শ্বেয়াৰ কমেণ্ট সকলো কৰিব পাৰিব। আৰু লগতে মোৰটো হ'ল চেনিমাই ব্লগছ। আপোনালোকেতো সকলোৱে জানেই। মোৰটো হয় ৰশ্মি পেগু। ৰশ্মি পেগু তাৰটো। ঠিক আছে। এয়া সকলোৱে চাই দিব। মই ইয়াত এতিয়া আহি পালোঁগৈ ইয়াৰ হেৰি ঘৰলৈ। এতিয়া মই এতিয়া মুৰ্গীকেইটা আপোনালোকক দেখাই আছোঁ এতিয়া চাবলৈ। হেৰি এইটো কাৰ আইডিয়া আছিলে? মাৰ আইডিয়া। মাৰ আইডিয়া মানে এতিয়া পুহি আছোঁ আৰু যিমান দূৰ যাব পাৰিম মানে এতিয়া বঢ়াই গৈ আছোঁ। এতিয়া পোৱালি দিয়া আছে, উমনি লোৱা আছে, বাহিৰতো আৰু আছে পোৱালি মাক। আপোনাৰ এইটো জেগাটোৰ নাম কি আছিলে? আপুনি কৈ দিয়ক। আমাৰ জেগাটো হয় ৰাংকপ গাঁও, জোনাই ৰাংকপ গাঁও। এই কলনীটো কি বুলি কয়? এইটোৱে আৰু ৰাংকপ বুলিয়ে কয় বোলে। ৰাংকপ দলং। এয়া ৰাংকপ দলঙত। এয়া আপোনালোকে লোকেল মুৰ্গী যদি বিচাৰে, যদি আপোনালোকে এয়া ৰশ্মি পেগুৰ ঘৰত আহিব। মই তলত কণ্টেক্ট নম্বৰ দি দিম। আপোনালোকে কণ্টেক্ট নম্বৰ কৰি পিনি লোকেল মুৰ্গী ল'ব পাৰিব। আৰু লোকেল মুৰ্গীবিলাকৰ সোৱাদটো বেছি আছে। আপোনালোকে চবে জানে। চাই থাকিব মোৰ ভিডিঅ'টো আৰু শেষলৈকে। ধন্যবাদ। বাই বাই। হেল্ল' ৰশ্মি, এই মুৰ্গীবিলাক কি কেতিয়াৰ পৰা পুহিছ? মোৰ এতিয়া 6 মাহমান হৈছে মুৰ্গী পোহা। 6 মাহমান হৈছে। কি মানে আগৰ পৰাই নে আইডিয়া কৰি পিনি নে এবাৰ পুহি চাম বুলি পুহিছ? মোৰ মানে আইডিয়াটো তেনেকুৱা নাছিলে। মোৰ মায়ে মানে কৈছে এই মুৰ্গীবিলাক মানে আমাৰ 3টামান ঘাই আছিলে। তাৰ পৰা মানে পোৱালি বহুত হৈছিলে। এই পোৱালি হওঁতে মানে মাকবিলাক মৰি গ'ল। তাৰপিছত মৰি যোৱাৰ পিছত মায়ে কৈছে এইবিলাক মানে এনেকুৱাকৈ বেৰা বান্ধি মানে চকীৰ লগত বেৰা বনাই এনেকুৱা ৰাখিলে মানে ইহঁতে লেতেৰা বস্তু নাখালে জীয়াই থাকিব, নমৰিব বুলি আমি এনেকুৱা ৰাখি এতিয়াৰ পৰা মানে এনেকৈ ৰাখি মানে এতিয়া ডাঙৰ কৰিছোঁ। এইফালে ডাঙৰ আছে, ডাঙৰ পাৰ্টিটো। মানে মুৰ্গীকেইটা আপোনাৰ এই চব ষ্টেপ বাই ষ্টেপ আপোনাৰ 1 মাহৰ পিছে এই মুৰ্গীকেইটা প্ৰথম চোৱাটো হ'ল আপোনাৰ এতিয়া এইটো সৰু মুৰ্গীটো 1 মাহৰ আগৰ। এতিয়া এইটো 1 মাহ পিছৰ হয় এই মুৰ্গীটো। তাৰপৰা আপোনাৰ আৰু চাই থাকিব। আৰু মুৰ্গী আছে, মই দেখা আছে আপোনালোকক। চাঠিছা ইমান মৰম লগা সৰুতে লোকেল মুৰ্গীবিলাক চাওকচোন। এইকেইটা পোৱালি এয়া 60। এইকেইটা ইয়াত বোলে 60জন ইয়াত 11টামান আছে। ষ্টেপ বাই ষ্টেপ মুৰ্গীকেইটা। সেইটো 1 নম্বৰ, এইটো 2 নম্বৰ। মানে মাহৰ হয়। এইটো নেক্সট মাহৰ হয়। এনেকুৱা মুৰ্গীবিলাক উমনি কৰে যে, এই উমনি জেগাটো মই আপোনালোকক দেখাই আছোঁ। মই এয়া ওপৰলৈ উঠি আছোঁ। চাংঘৰ হয়। চাংঘৰত এয়া ওপৰত উঠি আছোঁ। এয়া চাওক, আপোনালোকক দেখাই আছোঁ মই। এয়া এজনী উঠি পালোঁ। এয়া গাই এজনী উমনি ইয়াত দি আছে। মুৰ্গীটো চাওক, এয়া এনেকৈ বহে। চাওকচোন এনেকৈ উমনি বহি আছে। ইয়াতো এজনী আছে। আৰু এইটো কণী চাওকচোন, এয়া চাওক মুৰ্গীৰ ডিমবিলাক চাওকচোন। এয়া
ইমান ধুনীয়া চাওকচোন লোকেল মুৰ্গী। আপোনালোকে যদি খাব মন যায় যদি ৰশ্মিৰ পৰা ল'ব পাৰে। এইটো আছে এজনীটো উমনি বহিয়ে আছে, এয়া এইজনী আৰু এজনী এয়া চাওক। ইয়াৰ উমনি 8জনীমান আছে ইয়াত উমনি বহি থকা, আৰু ডিম আছে ঘৰে ঘৰে, মানে নিজৰ নিজৰ ঘৰৰ। ইমান ধুনীয়াকৈ ঘৰটো কুকুৰা ঘৰবিলাক ইমান ধুনীয়াকৈ সাজি পিনি এয়া কৰিছে এনেকুৱাকৈ সজাই মেলি মুৰ্গীৰ সজা ঘৰকেইটা। আৰু আছে এয়া আপোনালোকক দেখাই দিছোঁ মই মুৰ্গীৰ এয়া যেতিয়া উমনি বহি ইয়াত বহি থাকে নহয়, এই ঘৰটো ইমান ধুনীয়াকৈ সজাই থৈ দিছে সিহঁতে। এয়া মিচিঙৰ পতেলি বুলি কয়। এয়া মুৰ্গী ধোঁৱা দিছে পোৱালিবিলাক। ৱাও ইমান মৰম লগা কাংকানে এই পৰগা বসে ৰশ্মিয়ে গৈছে মুৰ্গী দানা দিবলৈ। মুৰ্গীক দানা দি আছে এয়া ৰশ্মি বাইদেউ। এইপিনে চাওক মুৰ্গী চাওক, ৱাও মুৰ্গী দানা দি আছে। ইয়াৰ ৰশ্মিয়ে মুৰ্গী দানা দি আছে। মুৰ্গী চাওকচোন ধৰিখন এটা মৰম কৰিব মন গৈছে। এয়া ধৰিব নিদিয়ে, লোকেল যে লোকেল আৰু লোকেল মুৰ্গী। যদি মুৰ্গীবিলাক বোলে বহুত দুষ্ট, এয়া আমাৰ বাইদেৱে কৈ আছে মুৰ্গীবিলাক বোলে বহুত দুষ্ট। মই ধৰিব বিচাৰিছোঁ, ধৰিব পৰা নাই। মই ধৰিব বিচাৰিছোঁ, মুৰ্গী ধৰিব পৰা নাই। মুৰ্গীবিলাক ধৰিব নিদিয়ে। মুৰ্গীৰ ওচৰলৈ গৈ আছোঁ। পোৱালিকেইটা চাওকচোন, এয়া ওচৰলৈ আহিছোঁ। যদি পলাই খাব নাপায়। দেখিছে মোক কুদি যাক। এয়া মই এতিয়া ৰশ্মিৰ ঘৰৰ পৰা ওলাইছোঁগৈ। ৰশ্মি যাব আছে, যাওঁগৈ আৰু যাব ওলাইছোঁ। মই যাওঁগৈ আৰু এতিয়া লোকেল মুৰ্গীটো চাই পিনি মই এতিয়া ৰশ্মিৰ ঘৰৰ পৰা ওলাই গৈছোঁগৈ। তলৈ যামগৈ বাৰু। তাই মোক অকণমান আগবঢ়াই দিবৰ কাৰণে আহিছে গেটলৈকে। এতিয়া সকলোৱে চেনেমাই চেনেলটো সকলোৱে চাই দিব, সকলোৱে মৰম কৰিব, লগৰীয়াৰ লগত শ্বেয়াৰ কৰি দিব, লাইক ছাবস্ক্ৰাইব আগুৱাই কমেণ্ট। যাবলৈ সকলোৱে সহায় কৰিব। ধন্যবাদ থাকিলে আপোনালোকলৈ। বাই বাই। ৰশ্মিয়ে মোক মেইন গেটলৈকে আগবঢ়াই দিবলৈ আহিছে। আজিৰ বতৰটো মানে আপোনাৰ ৰ'দো দিয়া নাই, বৰষুণো দিয়া নাই। বৰষুণটো অলপ অলপ পৰিছে। মানুহে কয় যেন এয়া বৰষুণ দিলে বোলে এয়া আপোনাৰ ঘামুচি বতৰ। অলপ অলপ যদি আপোনাৰ বৰষুণ দিয়ে আৰু ৰ'দ দিলে এইটো বোলে ঘামুচি বতৰ বুলি কয়। নেজানো আৰু এতিয়া গৰমটো কিন্তু উঠিছে অলপ, ইমান নাই। আৰু এয়া মোৰ এতিয়া মোক মেইন গেটলৈকে ওলাই দিব, মেইন অটলৈকে, ৰিক্সা অটলৈকে এৰি দিব বোলে। সেইকাৰণে মই আজি স্কুটিখন লৈ অনা নাই, খোজকাঢ়ি আহিছোঁ ৰিক্সাৰ পৰা যামগৈ বুলি, ওচৰতে যে। সেইকাৰণে বাই বাই।